কেবল ধনৰ হৰাত কৰিবলৈকে ৰাজ্য চৰকাৰে আয়োজন কৰিছে 1 কোটি বৃক্ষৰোপণৰ কাৰ্যসূচী অমৃত বৃক্ষৰোপণ কাৰ্যসূচীৰ 90% ধনেই আত্মসাত কৰিব চৰকাৰী বিভাগে মাজত এটা দিন অতিক্ৰম কৰি 17 ছেপ্টেম্বৰত একেদিনাই 1 কোটি গছপুলি ৰুই অনেক বিশ্ব অভিলেখৰ গৰাকী হবলৈ সাজু হৈছে অসম চৰকাৰ আৰু তেনে সময়তে ধুবুৰীৰ সাংসদ এআইইউডিএফ প্ৰধান বদৰুদ্দিন আজমলৰ দাবী কেৱল ধন খৰাধৰ বাবে এই কাৰ্যসূচী বৃক্ষৰোপণৰ 90% ধন খৰাচ কৰিব চৰকাৰী বিভাগে এটো পইচা মৰাৰ ধান্দা চৰকাৰী যিমান স্কিম হয় এইটোত 90% মাৰি খোৱাৰ ধান্দা খাই ল'ব খালাচ আজমলৰ দাবী ব্যৰ্থ হ'ব 1 কোটি বৃক্ষৰোপণৰ দ্বাৰা চৰকাৰে আশা কৰা ফলাফল উল্লেখ্য ৰাজ্য চৰকাৰে গ্ৰহণ কৰা 1 কোটি বৃক্ষৰোপণৰ কাৰ্যসূচীক লৈ ইতিমধ্যে সমালোচনাত্মক ভূমিকাত অৱতীৰ্ণ হৈছিল বিজেপি বিধায়ক দেশপুৰৰ অতুল বৰা এফালে বন ধ্বংসক লৈ নীৰৱ চৰকাৰ আনফালে চৰকাৰী বৃক্ষৰোপণ আক্ৰমণাত্মক হৈ উঠিছিল দিছপুৰৰ বিধায়কগৰাকী যি ঠাইত গছপুলি ৰুইছিল বুলি মই গৈ গম পাইছিলোঁ 8 লাখ টকাৰ এটা গছপুলি সেই জেগাত নাই এটাও নাই আৰু সেই জেগাতেই সেই ঠাইতে বন বিভাগে বন মন্ত্ৰীক লৈ গৈ আকৌ গছপুলি ৰোপণৰ ব্যৱস্থা কৰিছে গছ কথাটো যদি বন্ধ নকৰে গছপুলি ৰুই লাভ কি হ'ব 8 লাখ টকাৰ গছৰ এটা পুলি নাই গছপুলি লগাব কি গছ কথাৰ বন্ধ কৰিব লাগে এনেকুৱা হৈছে ৰাস্তাৰ কিনাৰৰ গছ কিনিবা দেখা পাব আপুনি ভিতৰত ফুটবল খেলিব পাৰে হাতীয়ে গছ শেষ বৰঞ্চ শেষ আম চাঙৰ কাৰণে লাগি আছো জুৰি আছো আজি অত বছৰে আৰু শাসকীয় বিধায়কজনৰ পাছত এআইডিএফৰ মুৰব্বীগৰাকীৰ আশংকা অমৃত বৃক্ষৰোপণ অভিযান সফল কৰিবলৈ আৰু অধিক কঠোৰ হ'ব লাগিব চৰকাৰ অন্যথা সত্য প্ৰমাণিত হ'ব সমালোচকৰ আশংকা ধুবুৰীৰ পৰা ৰাখু হুছেইনৰ সহযোগত ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ